গুলি চালনা, বোমা বিস্ফোরণ, গ্রেনেড নিক্ষেপ, দহ মাহ ধরে মণিপুরত যুদ্ধ সদৃশ পরিবেশ। 2023 চনৰ 3 মেৰ পৰা আৰম্ভ হোৱা অস্থিৰতা কমক চাৰি দিনে দিনে বাঢ়িছে পাহাৰীয়া ৰাজ্যখনত। কালি যদি চুৰাচান্দপুৰ, আজি কাকচিং জিলাত উত্তেজনা। কুকি জনগোষ্ঠীৰ এজন হেড কনিষ্টেবলক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ প্ৰতিবাদত চুৰাচান্দপুৰ জিলা উত্তপ্ত হৈ থকাৰ সময়তে কাকচিঙৰ চুকনুত দুষ্কৃতিকাৰীৰ টাৰ্গেট হ'ল বি এছ এফৰ এজন হেড কনিষ্টেবল। পাহাৰীয়া অঞ্চলত চলা অভিযানৰ সময়তে দুৰ্বৃত্তৰ গুলীয়ে ভেদি গ'ল সোম দত্ত নামৰ বি এছ এফৰ কনিষ্টেবলৰ বুকু। 14 ফেব্ৰুৱাৰীৰ পৰা বৃদ্ধি পোৱা উত্তেজনাৰ শেহতীয়া চিকাৰ হ'ল বি এছ এফৰ 136 নম্বৰ বেটেলিয়নত কৰ্মৰত হিমাচল প্ৰদেশৰ জোৱানজন। গুলীয়ে বিদ্ধ কৰা কনিষ্টেবলজনক ততাতৈয়াকৈ চিজা হস্পিটেলত ভৰ্তি কৰালে সতীৰ্থ। অনফলে শান্ত হোৱা নাই চুৰাচান্দপুৰৰ পৰিস্থিতি। কুকি সম্প্ৰদায়ৰ এজন অস্ত্ৰধাৰী যুৱকৰ সৈতে ভিডিঅ' ভাইৰেল হোৱাৰ বাবে মণিপুৰ পুলিচৰ হেড কনিষ্টেবল এজন নিলম্বন হোৱাক লৈ ক্ষুব্ধ হৈ পৰিছে চুৰাচান্দপুৰ। হেড কনিষ্টেবলৰ নিলম্বন উঠাই লোৱাৰ দাবীত চলা প্ৰতিবাদৰ মাজতে আৰক্ষীৰ গুলীত নিহত হৈছে 29 বছৰীয়া এজন যুৱকৰ লগতে 15 বছৰীয়া এটি কিশোৰ। এই ঘটনাৰ পাছতে এছ পি আৰু ডি চিক চুৰাচান্দপুৰ এৰি যোৱাৰ দাবীৰে কুকি আৰু জো জনগোষ্ঠীৰ লোকে চলাই আছে প্ৰতিবাদ, যাৰ পৰিণতিত জনা জুইৰ ধোঁৱাই চানি ধৰিছে সমগ্ৰ মণিপুৰ। ইম্ফলৰ পৰা বিশ্বজিৎ মেইতিৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। গুলীচালনা, বোমা বিস্ফোৰণ, গ্ৰেনেড নিক্ষেপ, 10 মাহ ধৰি মণিপুৰত যুদ্ধ সদৃশ পৰিৱেশ। 2023 চনৰ 3 মেৰ পৰা আৰম্ভ হোৱা অস্থিৰতা কমক চাৰি দিনে দিনে বাঢ়িছে পাহাৰীয়া ৰাজ্যখনত। কালি যদি চুৰাচান্দপুৰ, আজি কাকচিং জিলাত উত্তেজনা। কুকি জনগোষ্ঠীৰ এজন হেড কনিষ্টেবলক চাকৰিৰ পৰা বৰ্খাস্ত কৰাৰ প্ৰতিবাদত চুৰাচান্দপুৰ জিলা উত্তপ্ত হৈ থকাৰ সময়তে কাকচিঙৰ চুকনুত দুষ্কৃতিকাৰীৰ টাৰ্গেট হ'ল বি এছ এফৰ এজন হেড কনিষ্টেবল। পাহাৰীয়া অঞ্চলত চলা অভিযানৰ সময়তে দুৰ্বৃত্তৰ গুলীয়ে ভেদি গ'ল সোম দত্ত নামৰ বি এছ এফৰ কনিষ্টেবলৰ বুকু। 14 ফেব্ৰুৱাৰীৰ পৰা বৃদ্ধি পোৱা উত্তেজনাৰ শেহতীয়া চিকাৰ হ'ল বি এছ এফৰ 136 নম্বৰ বেটেলিয়নত কৰ্মৰত হিমাচল প্ৰদেশৰ জোৱানজন। গুলীয়ে বিদ্ধ কৰা কনিষ্টেবলজনক ততাতৈয়াকৈ চিজা হস্পিটেলত ভৰ্তি কৰালে সতীৰ্থ। অনফলে শান্ত হোৱা নাই চুৰাচান্দপুৰৰ পৰিস্থিতি। কুকি সম্প্ৰদায়ৰ এজন অস্ত্ৰধাৰী যুৱকৰ সৈতে ভিডিঅ' ভাইৰেল হোৱাৰ বাবে মণিপুৰ পুলিচৰ হেড কনিষ্টেবল এজন নিলম্বন হোৱাক লৈ ক্ষুব্ধ হৈ পৰিছে চুৰাচান্দপুৰ। হেড কনিষ্টেবলৰ নিলম্বন উঠাই লোৱাৰ দাবীত চলা প্ৰতিবাদৰ মাজতে আৰক্ষীৰ গুলীত নিহত হৈছে 29 বছৰীয়া এজন যুৱকৰ লগতে 15 বছৰীয়া এটি কিশোৰ। এই ঘটনাৰ পাছতে এছ পি আৰু ডি চিক চুৰাচান্দপুৰ এৰি যোৱাৰ দাবীৰে কুকি আৰু জো জনগোষ্ঠীৰ লোকে চলাই আছে প্ৰতিবাদ, যাৰ পৰিণতিত জনা জুইৰ ধোঁৱাই চানি ধৰিছে সমগ্ৰ মণিপুৰ। ইম্ফলৰ পৰা বিশ্বজিৎ মেইতিৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।